লক লৈ মই যথেষ্ট সুখী। এটা দশকৰ ভিতৰত এটো বেষ্ট ফলাফল 5%ৰ ফালৰ পৰা, গতিকে বিজ্ঞানত 92.7% এটো খুব ভাল ফলাফল। ছাত্ৰ-ছাত্ৰীসকলক বিজ্ঞান আৰু বাণিজ্য শাখাত পঢ়াৰ আহ্বান শিক্ষামন্ত্ৰীৰ। আৰু মোৰ ফালৰ পৰা মই অসমৰ ছাত্ৰ-ছাত্ৰী যিসকলে এবাৰ মেট্ৰিক পাছ কৰিলে তেওঁলোকক মই আহ্বান জনাইছোঁ যে বিজ্ঞানত পঢ়াৰ কাৰণে সাহস কৰক, বাণিজ্য শাখাত পঢ়াৰ কাৰণে সাহস কৰক, কাৰণ এমপ্লয়েবিলিটিৰ স্কোপটো বাণিজ্যত বিজ্ঞানত যথেষ্ট বেছি থাকে। আৰু যিসমূহ বিদ্যালয়ত আমাৰ বিজ্ঞান আৰু বাণিজ্য আছে, সেই বিদ্যালয়সমূহত যাতে গুণগত শিক্ষক শিক্ষা আমাৰ বিজ্ঞান আৰু বাণিজ্যটো লাভ কৰে, তাৰ কাৰণে আমি চৰকাৰখনে আমি বিশেষভাৱে আমি দৃষ্টি আমি ৰাখিম। গতিকে মই ছাত্ৰ ছাত্ৰীসকলক বিজ্ঞানৰ প্ৰতি আকৰ্ষিত হ'বলৈ, বাণিজ্যৰ প্ৰতি আকৰ্ষিত হ'বৰ কাৰণে মোৰ ফালৰ পৰা মই আহ্বান জনাইছোঁ। আনহাতে শিক্ষামন্ত্ৰীৰ ঘোষণা, প্ৰথম বিভাগ পোৱা সকলো ছাত্ৰ ছাত্ৰীয়ে নাপায় স্কুটি, স্কুটি লাভৰ বাবে থাকিব কাট অফ মাৰ্ক। হায়াৰ ছেকেণ্ডেৰীৰ ক্ষেত্ৰতো মাননীয় মুখ্যমন্ত্ৰীয়ে ঘোষণা কৰিছে যে আমাৰ স্কুটি দিয়াৰ কথা, গতিকে এই স্কুটিখিনি এতিয়া কিমান সংখ্যা হ'ল, তাৰে ভিতৰত ফাৰ্ষ্ট ডিভিজন মানে যোৱা বছৰো আমি স্কুটি ফাৰ্ষ্ট ডিভিজন মানে আমি নাই দিয়া, আমি দিছোঁ এটা নিৰ্দিষ্ট কাট অফ মাৰ্ক, কাৰণ এইটো বাজেটৰ লগত মিলাই নিৰ্দিষ্ট কাট অফ মাৰ্কৰ ভিত্তিত স্কুটি প্ৰদান কৰা হৈছিলে, আৰু তাৰ কাৰণে এইবাৰো বাজেট আছে, গতিকে আমি ছাত্ৰ ছাত্ৰীসকলক স্কুটি প্ৰদান কৰা এই কামখিনি আমি আগুৱাই নিম। আৰু যিসকলে ফাৰ্ষ্ট ডিভিজন পাইছে তেওঁলোকক কেনেধৰণে আমাৰ আনন্দৰাম বৰুৱা এৱাৰ্ড দিয়া যায়, এই গোটেই বিষয়টো মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই এই সম্পৰ্কে সিদ্ধান্ত গ্ৰহণ কৰিব। ভৱিষ্যতে ৰাজ্যত আৰু অধিক উন্নত ফলাফলৰ বাবে লোৱা হ'ব বহু ব্যৱস্থা। সংবাদমেলত শিক্ষাৰ ক্ষেত্ৰত লোৱা আৰোহণ আঁচনিৰ বিষয়েও সবিশেষ বৰ্ণনা কৰে শিক্ষামন্ত্ৰী ৰণোজ পেগুৱে। ব্যৱস্থাটো হ'ল যে য'ত যদি ছাত্ৰ ছাত্ৰী নাই, শিক্ষক বেছি আছে, তেনেহ'লে আমি মাৰ্জাৰ এমালগেমেশ্যনৰ ফালে গৈছোঁ। এতিয়া আমাৰ যোৱা পৰহি আমাৰ কেবিনেটে টিচাৰ ট্ৰেঞ্চফাৰ ৰুলখনত আমাৰ অনুমোদন জনালে, গতিকে এই গৰম বন্ধৰ মাহটোত আমাৰ শিক্ষকসকলৰ বদলিকৰণৰ কামখিনিও আমি কৰিম। আৰোহণ স্কীম আমাৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই তেখেতে কনচিভ কৰা, তেখেতে পৰিকল্পনা কৰা এটা স্কীম। আমাৰ অসমত 4,375খন আজিৰ তাৰিখত মাধ্যমিক বিদ্যালয় আছে। এতিয়া এমালগেমেশ্যনৰ কাৰণে ইয়াৰে কিছু সংখ্যা মানে কম বেছি হ'ব পাৰে। এই প্ৰত্যেকখন মাধ্যমিক বিদ্যালয়ৰ ক্লাছ 9ৰ 2গৰাকীকে ছাত্ৰ বা ছাত্ৰীক আমি নিৰ্বাচন কৰিম যিসকল বেষ্ট, আৰু তেওঁলোকৰ ছিলেকশ্যন যি ছমহীয়া পৰীক্ষা বা ইউনিট টেষ্টত যিসকলে ভাল ফলাফল কৰে 2গৰাকীকে ছাত্ৰ ছাত্ৰীক আমি নিৰ্বাচন কৰিম। 50% ফিমেল হ'বই লাগিব, ছোৱালী ছাত্ৰী হ'ব, আৰু এইসকলক জিলাখনত নিৰ্বাচিত কৰাৰ পাছত তেওঁলোকক বিভিন্ন ব্যক্তি, কলেজৰ শিক্ষক, চৰকাৰী বিষয়া, বিদ্যালয়খনৰ প্ৰাক্তন ছাত্ৰ ছাত্ৰী বাহিৰত কৰ্মৰত হৈ আছে, তেওঁলোকে মেণ্টৰ হিচাপে এডপ্ট কৰিব এই ছাত্ৰ বা ছাত্ৰীসকলক।